শুনা কাঞ্চন প্ৰিয়া, কথা জ্যোতিস্মিতা বৰা, আবৃত্তি বিৰাজ পল্লৱ নাথ। ৰাধা, সময়ৰ বিৰূপ আহ্বানত যে নিৰূপিত হৈ মই দহিব লৈছোঁ। মোহন বংশীৰ ধ্বনিত কেৱল তোমাৰ নাম, তথাপিও যে বৃন্দাবনৰ প্ৰান্তৰ বতাহৰ কম্পনত জাগ্ৰত হৈছে ৰাধাহীন আকাংক্ষাৰ অস্তৰাগ। কি জানা ৰাধা, গোপীৰ সংগে তোমাৰ মিষ্ট হাঁহিৰ অনুৰণন মোৰ বুকুৰ পৰা আঁতৰাব নোৱাৰে। হৃদয়ৰ কোনোবা স্থলত লিখা আছে তেজৰ আখৰে তোমাৰ নাম। এই কানাই হৃদয় আজি তোমাৰ সুবাসত কল্লোলিত কৰিছে। আহ, কি এক মিঠা শিহৰণ! প্ৰণয়ৰ কাৰেঙত আজি যে কৃষ্ণপ্ৰিয়াৰ চাৱনীত শব্দৰে সৃজন কৰিছে। তুমি অভ্যস্ত হৈ পৰা কথা নকবা ৰাধা। পৃথিৱীয়ে তোমাৰ নামেই প্ৰথমে লয়, প্ৰথম ৰাধা আৰু অন্তত মই। কিয় আক্ষেপ কৰিছা ৰাধা? মইতো তোমাৰ বাবেই বজালো সুৰৰ বীণা। আজি জোনাকৰ স্নিগ্ধতাবোৰে মোৰ কাৰেঙত আবিৰ সানিছে। যেতিয়া আবেগে খুন্দিয়ে হিয়াত তোমাৰ অনুপস্থিতিত হৈ পৰে আজি মুৰলী ৰুদ্ধ। কিয় মোৰ বংশীয়ে তোমাক আহ্বান কৰে ৰাধা, পাই ৰুক্মিণীৰ সান্নিধ্য? তুমি নুবুজিবা, ৰাজ কাৰেং শুৱনি কৰাই জানো আত্মাৰ মিলন হ'ব পাৰে ৰাধা। মলয়াৰ কম্পনত আজি বিৰিখৰ পত্ৰই গুণ গুণ কৰিছে তোমাৰ নাম। কেৱল বিবাহেই জানো প্ৰাপ্তি, এই যে বুকুৰ ঠিকনাত তোমাৰ নাম ৰ'ল থিতাপি। মোক কিয় জীয়া যন্ত্ৰণা দিয়া, ৰুক্মিণী যে মোৰ তিৰোধানৰ পিছতো ৰৈ গ'ল ধৰাত। কিন্তু তুমিতো হিয়াৰ পাৰিজাত, এক সুষমা ঝংকাৰ।